Welcome to my channel. So, আজি আমি গৈ আছো জু কত জু মানে আমি তো গৈছো বহুত বার বার মানে ভাইটিক লৈ গৈ আছো এইটো ভাইটি হাই গাইস তো ভাইটিক লৈ গৈ আছো বিকজ পাপাই কৈছিলে হিটো কেদিনমান পিছত ঘৰ গুচি যাব তো তাক মানে ফুৰাই লয়া আৰু গৈটো আছো কিন্তু ৰোড বহুত দে তো বায়ে কাৰবাক বুলে সৰ দিয়া না জানো কাক তো আপোনাক জু দেখাম চাই থাকক এইজনী মোৰ বা চিম্পাঞ্জিনী অ চিম্পাঞ্জিনী বুলি চিম্পাঞ্জি এক লৈ গৈ আছো জুত এক মানে জুত থৈ আহিম বুলি জুত থৈ আহিম বুলি ভাবিছোঁ চাব পাৰে চেম চিম্পাঞ্জি মোৰ পকৰটো ডাঙৰ নহয় তোমাৰ হ'ব পাৰে চ' গাইজ ড'ণ্ট মাইণ্ড ইট আমি কাজিয়া কৰিয়ে থাকোঁ ন তো প্লিজ গাইজ চাই থাকিব মই চিম্পাঞ্জি কেনেকৈ মানে জুত থৈ আহোঁ আপোনালোকক দেখাম বাইদেউ এইজন মানুহজন কোন ইমান লগত আহাৰ মানে কি কম বাইদেউক এইবিলাক নকওঁ নেপায় দেই তো থৈ আহিম জুত আজি এইক চাই থাকক তো গাইজ আমি গৈ আছিলোঁ আৰু এইটো চাব পাৰে আমি কাক দেখা পালোঁ গণপতি বাবা মৰিয়া ইয়ে তো গাইজ আমি গণপতি বাবাক দেখা পালোঁ এনেকৈয়ে যদি দিনটো সদায় ভাল যায় ওলাই অহাৰ লগে লগে ইমান ধুনীয়াকৈ দেখা পালোঁ আই হায়ে চাব পাৰে লগ পালোঁ কাক মৰম মোক এৰি আমি আহি পালোঁ জু ক'ত আহি পালোঁ জু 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 আৰু আমি জুত থ'ব আহিছোঁ গুণগুণ বাঘ চিম্পাঞ্জিক আমি জুত ৰাখিব আহিছোঁ অঁ জিৰাব এন অল আছে বাট গুণগুণ দিদিটো গুণগুণ বা মানে আমাৰ চিম্পাঞ্জি চ' তাইক আমি থ'ব আহিছোঁ আৰু এইফালে চাব পাৰে আমি এণ্ট্ৰি দিম আপোনালোকক আগত দেখাম চাই থাকক চেণ্টাৰ কৰিলোঁ আমি চাব পাৰে চ' গাইজ এণ্টাৰ কৰিলোঁ আপোনালোকক দেখাই আছোঁ চাই থাকক চ' গাইজ এইটো হ'ল চিলড্ৰেন পাৰ্টি চিলড্ৰেন পাৰ্টি ইয়াতে খেলিব এতিয়া এতিয়া মই খেলিম তাত গাইজ সঁচাকৈ আমি যেতিয়াও ক'ৰবাত ফুৰিব যাওঁ ন চিলড্ৰেন পাৰ্টিত এই বহি যায় এই অ' প্লিজ অ' বাই দ্য ৱে গাইজ পাহৰি গৈছিলোঁ মেইন টপিক আমি চিম্পাঞ্জিক থ'ব আহিছোঁ অ' নাই নাই নম্বৰ নম্বৰ চ' গাইজ চাব পাৰে গাই চাব পাৰে এইটো কি চাই থাকক গাইজ আপোনাক দেখাই আছোঁ আগত এইটো এটা চাই লওক গাইজ এইকেইটা চাব পাৰে চাওক গাইজ খুই আছে ডিষ্টাৰ্ব নিদিওঁ আমি শুই আছে ইমানকেইটা চৰাই আছে আপোনালোকে নিজৰ নামটো চাই ল'ব আপোনালোকে কোনটো চাই ল'ব দেই আই হাই হায়ে এ ৰাণী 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 ইফালে আহা ইফালে আহা চাব পাৰে মোৰ দোষ খুই আছে এইটো হাই হাই বাই গাইজ এইটো চাওক হাই গুণগুণ হাই গুণগুণ হাই গুণগুণ কি লাগে কি লাগে হা কি লাগে গাই বেবিটোৱে ভয় খাই গ'লে তো গাইজ আমি খাম অৰেঞ্জ জুচ অৰেঞ্জ জুচ জুচ কি খাব অৰেঞ্জ জুচ গাই খোজকাঢ়ি খোজকাঢ়ি একদম এনাৰ্জি নাই চিম্পাঞ্জিক থ'ব আহিছোঁ তো অলপ খুৱাই লওঁ গাই এয়া কি পৰিলে এইবোৰ পেলাই দিলে মিষ্টেকলি ইটছ অ'কে
গাইস চাব পারে তো এ ভেকি আছে লে ভেক দলা মার উসকো মুখ মার লে ক্যামেরা রে ওয়ার তো নাই কোয়া গুনু মার জলদি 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 মার আবি দে গাইজ এই লেট্রি ছোৱালীক চাব পাৰে মই মুখত পৰিছে জাননে লেতেৰা তোক কোনে কৰিব দিছিলে মোক মই কৈছিলো তোক চাব পাৰে পেলাই কেনে উঠাব লগা উঠা আমি বাঘ চাব গোৱা ছাৰ চাব পাৰে মোৰ ভাইটি দৌৰি দৌৰি গ'ল আৰু চিৰি উফ্ৰাম ইমান উঠিব লগা হৈ আছে কেনেকুৱা লাগি আছে বেয়া তোৰ গোটেই ভিডিঅ' ভাইৰেল কৰি দিম ৰ গাইজ মই দৌৰিব লগা হৈছে বিকজ নহ'লে নহ'ব চ' গাইজ এয়া চাব পাৰে মোৰ চাডি বাডি ফ্ৰেণ্ডছ হাই দোস্তি মোৰ দোস্তি ৰে এ দোস্তি এইটো হলো বান্ধৰ চাওক তো গাইজ এইজনী উঠিব নোৱাৰা ছোৱালী ছোৱালী নহয় হলো বান্ধৰ এইটো ৱাই চিম্পাঞ্জি এপিনে আহা এপিনে আহা আহা কল দিম আহা আমি ইয়াতে বাঘ লগ পালো কি খবৰ তোমাৰ ভাল ভাল মানে আমি একচুৱেলি এনেকে লগ পালো মই ভিডিঅ' বনাই আছিলো আৰু বাইদেউ চাইডে দি আহি আছিলো বহুত ভাল লাগিছে ন বহুত বিয়াৰ পিছত আজি লগ পালো আমি তো এইটো আমাৰ টিকলি টিকলি তাতে বহি আছে বলম তা বনু হাই হাই মানে তাই তাতে বহি আছে তো গাইজ ইয়াৰলৈকে লগ পালো আৰু কি ক'ম বাই বাই চ' গাইজ চাব পাৰে হাড্ডি মাড্ডি ফ্ৰেণ্ডছ মা কাজিয়া কৰি আছে ৰে কাজিয়া গাইজ নকৰিবা নাপায় ও মা হিৰম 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 পাৰে এইবিলাক দেখিছে গাইজ ভিডিঅ' ৰীল ৰীল গাইজ ৰীল ৰীল এনেকৈ বনাইছে চে হাই চাব পাৰে গাইজ চ' গাইজ চাওক তাহাঁতে চিল মাৰি আছে চিল মাৰি আছে চিল চিল গাইজ এইটো চাওক গাৰ আৰু এইটো মোৰ সৰু ভাইটি হাই কৈ দেই হাই ইয়া বাই কি মিঠাই আৰু মৰম আৰু পকৰি ক'ত চালে দাদা মই ইয়াতে আছে দৌৰ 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 দ
গরম লাগিছে কারণে চিলপিল লৈ আছে কাছ যদি ময়ো লব পারিলু হয় কি মজাকে চিলপিল লৈ আছে গাইছ চাব পারে গরম লাগলে পানি দেখাইছো উতার আপনার দেখা পায় আছে জলা দিম না একদম ঢালক দাদা পিটিকি পিটিকি ঢালক জলা সো গাইস দিস গার্ল ইটিং ফুচুকা ফুচুকা আর ইটু বয় ইটিং আইসক্রিম আর ইসকামু বয়া নেই ওরা লাগজো মে নরমাল ডেজ নেই হতে রে সো গাইজ আমি জুৰ পৰা আহিলোঁ আহি ফ্ৰেছ এণ্ড অন হ'লোঁ তো এতিয়া আমি ৰেষ্ট কৰিম তো আজিৰ ব্লগ এইখিনিলৈকে আছিলে বাই বাই